আসলে চৰাইদেউ মহোৎসৱৰ আজি অন্তিম দিন তথা তৃতীয়টো দিন আৰু তৃতীয় দিনৰ আৰম্ভণিতে ইতিমধ্যে যি বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে বাহিৰ কৰা হৈছে আৰু বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা শুভ উদ্বোধন কৰিছে অসমৰ জনপ্ৰিয় বোলছবি অভিনেতা নয়ন নীলিম ডাঙৰীয়া আৰু মই সামগ্ৰী পৰিৱেশ ভিডিঅ' লাগিছোঁ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এনেদৰে নয়ন নীলিম ডাঙৰীয়া ইতিমধ্যে আগবাঢ়িছে আৰু আমি সামগ্ৰিক দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। কি ক'ব, আচলতে চৰাইদেউ মহোৎসৱ ইতিমধ্যে বিশ্বৰ বুকুত এটা জিলিকি উঠিছিল ক'ব লাগিব। চৰাইদেউ মৈদাম প্ৰথমটো স্থায়ী ৰাজধানী চৰাইদেউ আৰু চৰাইদেউ নাম ল'লে মনলৈ আহে সতত আহে চৰাইদেউ মহোৎসৱ। কি ক'ব, মই প্ৰথমতে উদ্বোধনী ভাষণতে ক'লোঁ যে চৰাইদেউ মহোৎসৱ আৰু ডাঙৰ হওক আৰু ইয়াৰ প্ৰচাৰ আৰু প্ৰসাৰ আপোনালোকে নিজেই এক আপোনালোকে কি কয় একো একোজন আপোনাৰ সাংবাদিক, গতিকে আপোনালোকৰ দায়িত্ব গতিকে ইয়াক কেনেকৈ প্ৰচাৰ আৰু প্ৰসাৰ কৰাটো আৰু আমাৰ দায়িত্ব আপোনালোকৰ সেইটো দায়িত্ব, আমাৰ দায়িত্ব আমি কেনেকৈ ইয়াক আটোমটোকাৰিকৈ আমি কেনেকৈ ভালকৈ ৰাখিব পাৰোঁ আৰু আৰু কিমান ডাঙৰকৈ প্ৰতি বছৰে কিমান ডাঙৰকৈ আমি যাতে আমি আৰু ইয়াৰ গৰিমাক আৰু বঢ়াব পাৰোঁ এইটো আমাৰ দায়িত্ব। আচলতে এয়া আছিল নয়ন নীলিম ডাঙৰীয়া আৰু এটা কথা যে মই সামগ্ৰিক পৰিৱেশ দেখাবলৈ ওলাইছোঁ। এনেদৰে আচলতে ঢোলে ডোৰে আগবাঢ়িছে, যথেষ্টখিনি ৰাইজ আহিছে আৰু মই আমাৰ বিধায়ক আছে, বিধায়ক ডাঙৰীয়া আছে, মই তেখেতৰ পৰা কিছুমান কথা জানিবলৈ চেষ্টা কৰিম। কি ক'ব, আচলতে আজি তৃতীয়টো দিন আৰু এটা সফল সমাপ্তি পৰিৱেশৰ সৃষ্টি হৈছে আজি তৃতীয় দিনত। কি ক'ব, হয় আজি সাংস্কৃতিক শোভাযাত্ৰা আমাৰ দ্বিতীয়টো কাৰ্যসূচী অন্তিম দিনা, গতিকে আজি সাংস্কৃতিক শোভাযাত্ৰাৰ পাছতো মুকলি সভা অনুষ্ঠিত হ'ব। গতিকে আজি আমি এই চৰাইদেউ মহোৎসৱে যাতে আমি চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ নিয়াত কিছু হ'লেও অৰিহণা যোগাব পাৰোঁ তাৰ প্ৰতি লক্ষ্য ৰাখি আমি চৰাইদেউ মহোৎসৱ উদযাপন কৰিছিলোঁ। গতিকে আজি সকলোৰে পৰা আমি সহায় সহযোগ কামনা কৰিছোঁ যাতে আমি এই মহোৎসৱ সফল ৰূপায়ণ কৰিব পাৰোঁ। আছিল এয়া আছিল তেওঁ মন্তব্য আৰু আমি সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এনেদৰে আচলতে আগবাঢ়িছে মহোৎসৱৰ স্থলীৰ পৰা এনেদৰে বাহিৰ ৰহণীয়া সাংস্কৃতিক যি শোভাযাত্ৰা মই সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ আৰু এনেদৰে মই দেখুৱাইছোঁ সামগ্ৰিক দৃশ্য এনেদৰে বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা বাহিৰ কৰা হৈছে আৰু ঢোলে ডোৰে এনেকৈ বিভিন্ন চৰাইদেউ মহোৎসৱৰ সমন্বয় সাংস্কৃতিক যি এটা ঘটি যি ভেটি গঢ়িব বিচাৰিছে তেওঁলোকে এনেদৰে মই দৃশ্য দেখুৱাইছোঁ আৰু মৈদাম স্থলী কাষতে অনুষ্ঠিত হোৱা চৰাইদেউ মৈদাম স্থল মহোৎসৱৰ আজি তৃতীয়টো দিন আৰু তৃতীয় তথা অন্তিম দিনত এনেদৰে বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ কৰিব বিচাৰিছে আৰু এইদৰে আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। বিহু গৈছে, যথেষ্ট ৰাইজ আগ ওলাই আহিছে, আচলতে সমন্বয় এনাজৰী আচলতে চৰাইদেউ মহোৎসৱক জাকত জিলিকা কৰি তুলিব বিচাৰিছে আৰু যিহেতু নেকি এটা কথা ক'ব লাগিব যে চৰাইদেউ মহোৎসৱে অধিক মাত্ৰাহী গতি দিব যিহেতু চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰিত কৰাৰ ক্ষেত্ৰত আৰু এই ক্ষেত্ৰত চৰাইদেউ মহোৎসৱক লৈ আচলতে ইউনেস্কোৰ প্ৰতিনিধিসকলে যথেষ্ট উৎসুকতাৰে ৰৈ আছে বুলি জানিব পৰা গৈছে আৰু সেয়েহে এইবাৰ জাকত অতি আটক ধুনীয়াকৈ তেওঁলোকে যি বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা সমন্বয়ৰ বাৰ্তা তেওঁলোকে দিব বিচাৰিছে আৰু এনেদৰে শোভাযাত্ৰাৰ দলসমূহ আগবাঢ়িছে আৰু আমি সামগ্ৰী দিছোঁ N24 দৰ্শকক দেখুৱাইছোঁ আৰু ইয়াৰ পাছতে হয়তো খন্তেক সময়ৰ পাছতে মুকলি সভা অনুষ্ঠিত হ'ব। মুকলি সভা অনুষ্ঠিত হোৱাৰ পাছত নিশালৈ সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰি যি মহোৎসৱৰ কাৰ্যসূচী সফল সামৰণি মৰা হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।